হেল্ল' এভৰিৱান নমস্কাৰ মই শেৱালি আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে মই বিশেষ কাৰণত আপোনালোকৰ ওচৰত ভিডিঅ' দিব পৰা নাছিলোঁ আজি বহু দিনৰ পিছত এটা ৰেচিপি লৈ আহিছোঁ বেঙেনা ফ্ৰাই কৰি বাহু মাছ বনাম আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই যাব আৰু যদি ভাল লাগে লাইক আৰু কমেন্ট কৰিব আৰু যদি মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ সাবস্ক্ৰাইব কৰি দিব আহকচোন এতিয়া মই বাহু মাছ কেনেকৈ বেঙেনাৰ সৈতে বনাওঁ আপোনালোকে চাব তৰকাৰী বনাবৰ কাৰণে এইখিনি মই বাহু মাছ লৈছোঁ এয়া বেঙেনাখিনি ফ্ৰাই কৰি ল'ম দুটা বিলাহী এয়া কাটি লৈছোঁ এটা পিঁয়াজ এইখিনি আদা ৰচুন থেতেলাই ল'ম আৰু এইখিনি মছলা জিৰা গুড়া অকণমান হালধি গুড়া ধনিয়া গুড়া জলকীয়া গুড়া অকণমান নিমখ সোৱাদ অনুসৰি এইখিনি প্ৰথমে এতিয়া মই মাছখিনি ফ্ৰাই কৰি ল'ম তাৰপিছত বেঙেনাখিনি ফ্ৰাই কৰিম এতিয়া মই এইখিনি তেলতে বেঙেনাখিনি ফ্ৰাই কৰি ল'ম বেঙেনা ফ্ৰাই কৰা হৈ গ'ল এতিয়া ইয়াত পিঁয়াজখিনি দি দিম দুটামান পাঁচফোৰণ দি দিছোঁ এইখিনি ভজা হৈছে ইয়াত মই এতিয়া থেতেলাই লোৱা আদা ৰচুনখিনি দি দিম ইয়াত এতিয়া এইখিনি ধনিয়া গুড়া হালধি গুড়া জিৰা গুড়া আৰু সোৱাদ অনুসৰি নিমখ এইখিনি ভজা হৈ গৈছে এতিয়া মই ইয়াত কাটি থোৱা বিলাহীখিনি দি অলপ টাইম ভাজি থাকিম বিলাহীখিনি সিজি পানী নোলোৱালৈকে এইখিনি মই ভাজি ল'ম এইখিনি ভজা হৈ গৈছে ইয়াত মই এতিয়া জোখমতে পানী দি দিম বেছি পানী নিদিব ইয়াত এইখিনি যেতিয়া উতলিব তেতিয়া তাত মই বেঙেনাখিনি দি দিম বেঙেনা আৰু মাছখিনি তৰকাৰী উতলি গৈছে ইয়াত মই এতিয়া মাছখিনি দি দিম এতিয়া ইয়াত বেঙেনাখিনি দি দিম বেঙেনাখিনি দি পেলাই আপোনালোকে বেছি লৰাই নাথাকিব এটা 10 মিনিটমান উতলাৰ পিছতে হৈ যাব এয়া তৰকাৰী হৈ গ'ল এয়া আপোনালোকে বেছি লৰাই নাথাকিব ভাঙি যাব নহ'লে বেঙেনাখিনি
এয়া মাছ আৰু বেঙেনাৰ তৰকাৰী ৰেডি হৈ গ'ল।